হয় তাৎক্ষণিকভাৱে বলৱৎ হোৱাকৈ ভাৰতীয় জনতা পাৰ্টিৰ কৃষক মৰ্চাৰ সভাপতি হিচাপে গহপুৰ সমষ্টিৰ বিধায়ক উৎপল বৰাক নিযুক্তি প্ৰদান কৰিছে। এই মুহূৰ্তত মোৰ লগত বিধায়কগৰাকী আছে, আমি কথাবলৈ চেষ্টা কৰিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ পোনে পোনে, প্ৰথমে আপোনাৰ অভিনন্দন জ্ঞাপন কৰিছোঁ। প্ৰতিক্ৰিয়া কি হ'ব? প্ৰথম প্ৰতিক্ৰিয়া নাই, মই আজি তাৎক্ষণিকভাৱে আমাক যি দায়িত্ব দিছে, এই দায়িত্ব দিয়াৰ কাৰণে মই প্ৰথমতে ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় সভাপতি তথা আমাৰ ৰাজ্যিক সভাপতি ডাঙৰীয়াক বিশেষভাৱে মোৰ অন্তৰৰ গভীৰ কোণৰ পৰা সেৱা ভৰা শ্ৰদ্ধা আৰু শুভেচ্ছা অভিনন্দন জ্ঞাপন কৰিছোঁ। লগতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত আজি আমি ভাৰত দল, আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ সভাপতি ডাঙৰীয়া আৰু আমি, আমাক এতিয়া দায়িত্ব দিছে মৰ্চাৰ সভাপতি হিচাপে, আগন্তুক দিনবিলাকত তেখেতৰ পৰামৰ্শমতে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত দল আৰু চৰকাৰক একত্ৰিত কৰি যাতে অসমৰ জনসাধাৰণক আমি সহায় কৰিব পাৰোঁ, অসমৰ কৃষক সমাজক তাত যিখিনি অভাৱ অভিযোগ আৱেগ অনুভূতিবিলাকক সন্মান জনাব পাৰোঁ, তাৰ কাৰণে কৃষক মৰ্চাৰ সভাপতিৰ মই দুদিনৰ পিছত দায়িত্ব ল'ম। আৰু সেই দায়িত্ব লৈ যিমান পাৰোঁ চেষ্টা কৰিম যে কৃষকসকলক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত কৃষক সমাজৰ লগতে সাধাৰণ ৰাইজৰ যি কৃষি ক্ষেত্ৰত আগবাঢ়ি যাবৰ কাৰণে যিখিনি পৰিকল্পনা থাকে আমাৰ কৃষি বিভাগৰ লগত আলোচনা কৰি আৰু দলক একত্ৰিত কৰি আমি চৰকাৰৰ লগত একত্ৰিত কৰি আগবঢ়াই লৈ যোৱাৰ এক পৰিকল্পনা হাতত ল'ম বুলি নিজে মনস্থ কৰিছোঁ। আপুনি যিহেতু গহপুৰ সমষ্টিৰ বৰ্তমান বিধায়ক আৰু এতিয়া যিহেতু দলে গুৰু দায়িত্ব প্ৰদান কৰিছে, কৃষকসকলৰ বাবে কিবা নতুনত্ব কৰাৰ নিশ্চয় পৰিকল্পনা আছে? চাওক, আমাৰ চৰকাৰখনে সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আজি ভাৰতবৰ্ষক কৃষকসকলৰ আয় দুগুণ কৰিবৰ কাৰণে কৃষকসকলৰ ওপৰতে, যিহেতু ভাৰতবৰ্ষ এখন কৃষি প্ৰধান দেশ আৰু এই কৃষি প্ৰধানত আমাৰ ইকনমি বেকবনটোৱে হৈছে এগ্ৰিকালচাৰ, গতিকে এগ্ৰিকালচাৰৰ ওপৰত প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যথেষ্ট ভিজন আছে আৰু তেখেতে কৰি গৈছে। বিগত সময়ছোৱাত আপোনালোকে দেখা পাইছে 14 চনৰ পৰা কৃষকৰ ওপৰত কিমান ভাইটেল ইম্পৰ্টেঞ্চ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই দিছে আৰু লগে লগে আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ 16 চনত অহাৰ পিছৰ পৰা আমাৰ চৰকাৰখনে কৃষক সমাজৰ কাৰণে আজি কেন্দ্ৰীয় নেতৃত্বৰ পৰা PM সন্মান নিধি, কিষাণ সন্মান নিধি, ঠিক তেনেকৈ ইয়াত কৃষকসকলৰ কাৰণে বিভিন্ন ধৰণৰ কমিউনিটি নাৰ্চাৰীৰ পৰা ধৰি বানপীড়িত কৃষকসকলক ডুৱেল ক্ৰপছ কেনেকৈ ইয়াত আমি কৰিব পাৰোঁ, ট্ৰিপল ক্ৰপছত কেনেকৈ যাব পাৰোঁ, এই গোটেইবিলাক আমাৰ ৰাজ্যিক চৰকাৰ আৰু ৰাষ্ট্ৰীয় আমাৰ কেন্দ্ৰীয় চৰকাৰে বিভিন্ন পৰিকল্পনা হাতত লৈছে। গতিকে আমিও চেষ্টা কৰিম মৰ্চাৰ এগৰাকী সভাপতি নিষ্ঠাবান, মই ভাৰতীয় জনতা পাৰ্টিৰ এগৰাকী কৰ্মকৰ্তা হিচাপে ক'ব বিচাৰিছোঁ যে আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ যিসকল নিষ্ঠাবান কাৰ্যকৰ্তাই যিখিনি বিগত দিনছোৱাত যেনেকৈ দলক আগবঢ়াই লৈ যোৱাৰ কাৰণে পৰিকল্পনা হাতত লৈছিলে, আমিও তেনেকুৱা পৰিকল্পনা হাতত ল'ম আৰু নৱপ্ৰজন্মক কৃষিৰ ক্ষেত্ৰত আগবঢ়াই লৈ যোৱাৰ কাৰণে এক পৰিকল্পনা হাতত ল'ম বুলি আশা। আপুনি উল্লেখ কৰিছে নৱপ্ৰজন্মৰ কথা, নৱপ্ৰজন্ম দেখা গৈছে বিগত সময়ত কৃষিৰ প্ৰতি ধাউ দি বাঢ়িছে, তেওঁলোকক লৈ কিবা পৰিকল্পনা আছে নেকি আপোনালোকৰ? সেইকাৰণে আমি ভাবিছোঁ যে আজিকালি কৃষিৰ ক্ষেত্ৰত নৱপ্ৰজন্ম যথেষ্ট আগ্ৰহী। আজি কৃষিৰ ক্ষেত্ৰত ফিছ ফাৰ্মিং, ভেটেনেৰী, আজি এইবিলাক KCC কিষাণ ক্ৰেডিট কাৰ্ডৰ জৰিয়তে লোনৰ ব্যৱস্থা, আজি কি এগ্ৰিকালচাৰৰ লগত টাই আপ কৰিছে। আগতে অকল খেতি কৰা ব্যক্তিসকলকে বা কৃষকসকলকহে আচলতে KCC দিয়া হৈছিল, কিন্তু আজিকালি ভেটেনেৰী আৰু ফিছাৰী ডিপাৰ্টমেণ্টকো এগ্ৰিকালচাৰ ছেক্টৰত আজি KCC আণ্ডাৰত লৈ আহিছে আমাৰ চৰকাৰে, আমাৰ ৰাজ্যিক চৰকাৰে এইখিনি ব্যৱস্থা গ্ৰহণ কৰিছে, কেন্দ্ৰীয় চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে। গতিকে নৱপ্ৰজন্মই এতিয়া ডায়েৰী ফাৰ্মিং কওক বা ফিছ ফাৰ্মিং কওক বা ডাকাৰী, এই বিভিন্ন ধৰণৰ যিবিলাক কাম কৰিবলৈ গৈ আছে এইবিলাকৰ ক্ষেত্ৰত নৱপ্ৰজন্মক উৎসাহিত কৰিব পৰাকৈ আৰু অৰ্গেনিক মেনিয়ৰ ব্যৱহাৰ কৰি অৰ্গেনিক এগ্ৰিকালচাৰৰ ওপৰতো আমি গুৰুত্ব দিব লাগিব আৰু গতিকে তাৰ কাৰণেও বিভিন্ন পৰিকল্পনা চৰকাৰে লৈছে। সেই পৰিকল্পনাবিলাকক বাস্তৱ ক্ষেত্ৰত আমি তৃণমূল পৰ্যায়লৈ লৈ যোৱাৰ প্ৰয়াস কৰিম। আমি আশা কৰিব পাৰোঁ আপোনাৰ কাৰ্যকালত অসমৰ কৃষি ক্ষেত্ৰত নতুন দিগন্তৰ সূচনা হ'ব। নিশ্চয়, আমি মৰ্চা আমি দলৰ ফালৰ পৰা পাইছোঁ, গতিকে চৰকাৰে কৰি আছে, চৰকাৰৰ সেই আঁচনিবিলাকত আমি তৃণমূল পৰ্যায়ত পৰি সম্পূৰ্ণভাৱে আমি বাস্তৱায়িত কৰাটোৱে আমাৰ দলৰ মুখ্য কৰ্তব্য আৰু তাৰ মৰ্চাৰ প্ৰেচিডেণ্ট হিচাপে মই এইখিনি চেষ্টা কৰিম। নিশ্চয়, আৰু এয়া আছিলে সদ্য নিযুক্ত প্ৰাপ্ত ৰাজ্যিক BJP কৃষক মৰ্চাৰ সভাপতি উৎপল বৰাৰ ভাষ্য, কিবা এটা গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে। আমি আশা কৰিছোঁ তেখেতৰ কাৰ্যকালত অসমৰ কৃষি ক্ষেত্ৰত নতুন দিগন্তৰ সূচনা হ'ব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।